মেঘালয়ৰ পশ্চিম জয়ন্তিয়া পাহাৰৰ জুৱাইত সংঘটিত হৈছে এক নৃশংস হত্যাকাণ্ড। হত্যাকাণ্ডটোত বলি হয় অসমৰ এজন ট্ৰাক চালক। মৃত ট্ৰাক চালকজন অলক দাস নামেৰে চিনাক্ত কৰা হৈছে। দাসৰ ঘৰ করিমগঞ্জ জিলাৰ পাথাৰকান্দি আৰক্ষী থানাৰ অন্তৰ্গত দুহালিয়া গাঁৱত বুলি জানিব পৰা গৈছে। হত্যাকাণ্ডটোত জড়িত থকাৰ অভিযোগত এজন লোকক গ্ৰেপ্তাৰ কৰিছে পশ্চিম জয়ন্তীয়া আৰক্ষীয়ে। জানিব পৰা মতে জুৱাইৰ এফ চি আই এফ এছ ডিৰ সমীপত ট্ৰাকৰ ভিতৰত শুই থকাৰ সময়তে ট্ৰাকখনৰ চালক অলক দাসক দুজন লোকে আক্ৰমণ কৰে। তাৰ পাছতে সংঘটিত হয় হত্যাকাণ্ডটো। ঘটনাস্থলীৰ 5 কিলোমিটাৰ আঁতৰত তেওঁৰ মৃতদেহটো পাছত উদ্ধাৰ কৰা হয়। জুৱাইৰ এফ চি আইৰ পৰিবহণ ঠিকাদাৰ অনুপ ট্ৰাক ট্ৰান্সপৰ্ট প্ৰাইভেট লিমিটেডৰ তৰফৰ পৰা হত্যাকাণ্ডটোৰ সম্পৰ্কত এখন এজাহাৰ দাখিল কৰিছে। আৰক্ষীয়ে এই সম্পৰ্কত তদন্ত অব্যাহত ৰাখিছে। আনহাতে এই নৃশংস হত্যাকাণ্ডটোৱে মেঘালয়ৰ বিভিন্ন ঠাইত এফ চি আইৰ সামগ্ৰী যোগান ধৰি অহা ট্ৰাকৰ চালক আৰু হেণ্ডিমেনসকলৰ মাজত নিৰাপত্তাহীনতাৰ সৃষ্টি কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।